অসমীয়া আৰু ইংৰাজীত কেইবিধমান জন্তুৰ নাম। এলিফেণ্ট, হাতী। ডিয়াৰ, হৰিণ। টাইগাৰ, বাঘ। লায়ন, সিংহ। বিয়াৰ, ভালুক। ৰাইনছৰছ, গঁড়। বাফেলো, মহ। জেব্রা, জেব্রা। কেট, মেকুৰী। ৰেবিট, শহাপহু। মাংকি, বান্দৰ। শিপ, ভেড়া। গট, ছাগলী। অক্স, খাৰ গৰু। কেমেল, উট। কাউ, গাই গৰু। হৰ্চ, ঘোঁৰা। জিৰাফ, জিৰাফ। ফক্স, শিয়াল। কাংগাৰু, কেংগাৰু। স্কোৱাৰেল, কেৰ্কেটুৱা। ডগ, কুকুৰ। পিগ, গাহৰি। পৰ্কুপাইন, কেটেলা পহু। মাউছ, নিগনি।